চ' হেল্ল' ডিঅৰ ষ্টুডেণ্টছ আণ্ড ৱেকম টু মাই ইউটুব চেনেল বিৰেঞ্চাৰ ওডিয়া প্ৰথম থৰপ পেলাই যদি আমাৰ চেনেলটো ভিজিট কৰি চেনেলটো সবসক্ৰাইব কৰাই ভুলিবি ভিডিঅ'ট ভাল লাগিলে হৃদয়ক লাইক কৰিব ভিডিঅ'টো নিশ্চয় আমাৰ অধিক অধিক পৰিয়াল সেয়াৰ কৰিবে আৰু যদি আপোনাৰ দুই হাজাৰ বাইছ মচহে অনুষ্ঠিত হ'বলৈ যাব ওড়িশা আদৰ্শ বিদ্যালয় প্ৰৱেশ পৰীক্ষা আৰু জৱাহৰ নৱদ্ৰ বিদ্যালয় প্ৰৱেশ পৰীক্ষা পাই অনলাইন কোচিং চাহ এই ভিডিঅ'ৰ ডেছক্ৰিপচন আপোনাক আম সৈত যোগাযোগ কৰিবৰ কণ্টেক্ট নম্বৰ হোৱাটছআপ নম্বৰ আৰু আম আণ্ড্ৰইড আপ্লিকেশন লিংক মিলিব আপোনাৰ যো হুতু আৰু নিশ্চিত ভাৱে আপোনাক এই সুযোগ হাত ছুই তে চালু আজিৰ এই ভিডিঅ'ৰ গোটেই বহুত ইম্পৰ্টেণ্ট আমি টপিক বিষয়ে ডিছকচন কৰিব আমাৰ প্ৰত্যেক ভিডিঅ'ৰ কমেণ্ট বক্সৰে পেৰেণ্টছ মানে ষ্টুডেণ্টছ মানে গোটেই হি প্ৰশ্ন পচাৰি ছাৰ নৱদহৰ এণ্ট্ৰান্স একজামটো অলৰেডি আমি আপ্লাই ষ্টাৰ্ট কৰি দিলোঁ এসটেণ্ড হৈ যায় আপোনাৰ আপ্লিকেশ্যন ফৰ্ম ভৰবাৰ এগজাম ডেট জনা অঁ কিন্তু অড়া আদৰ্শ বিদ্যালয় প্ৰৱেশ কৰিব এই পৰ্যন্ত কাংকি কৌশল আপোনালোকৰ আডভৰ্টাইজমেণ্ট কি নোটিফিকেচন জাৰি কৰা কে নোট বাৰিব কেজাম হ'ব সেইবোৰ ৰিলেটেড আমাক কিছু ইনফৰমেচন দিয়

তো এই বর্ষ অর্থাৎ এই বর্ষ আপনার দুই হাজার বাইশ তেইশ শিক্ষাবর্ষ চালছি তো বাইশ তেইশ শিক্ষাবর্ষ নিমে ষষ্ঠ শ্রেণী পিলা মানমিসন কেবে আপন মান ওড়িশা আদর্শ বিদ্যালয় সংগঠন তরফর কেবে নোটিফিকেসন রিজ করা তো চালু এইসব জিনিস উত্তর পাই হেলে আমি এর পূর্ববর্ষ অর্থাৎ দুই হাজার শিক্ষা বাইশ শিক্ষাবর্ষে কেবে আপন মান আডভারটাইজমেন্ট বাহারি লা লাষ্ট ডেট কে এণ্ট্ৰান্স এগাম কেবে আডমিছন কেব হৈছিল সেইসবে লক্ষ্য পকেবা আমাৰ নিশ্চিতভাৱে গোটেই আপোনৰ ৰফ আইডিয়া পলাই আচিব যে এইবাৰ কেসব কাৰ্যক্ৰম হবাৰ সম্ভাৱনা আছে দেখোন অফিচিয় কোনো প্ৰকাৰৰ এই ৰিজ কৰা যায় নাই ডাটা বা আডভাৰটাইজমেণ্ট তেণু আমি গোটেই অনুমান লাগি পাৰিবা যে এইবাৰ আপোনাৰ কেব সেইবোৰ ৰিজ কৰি দিয়া যায় পাৰে

আপোন মানৰ প্ৰথমে আডভাৰটাইজমেণ্ট বাহিৰ আপ্লিকেশন ফৰ্ম ভৰবাৰ তু আপোনাৰ অনুমান কৰি পাৰিব যে এই পৰ্যন্ত বৰ্তমান আমি এই যে ভিডিঅ'টি ৰেকৰ্ডিং কৰোঁ ডিচেম্বৰ মাহিনাৰে ডিচেম্বৰ ফাৰ্ষ্ট ৱিক্ৰে মই ৰেকৰ্ড কৰি তো আপোনালোকৰ এইবাৰ কোনবিদ চৰি আদৰ্শ বিদ্যালয় তৰফৰ কোনো নোটিকেশ্যন আছিল আমি এক্সপেক্ট কৰি পাৰিবা যে ডিচেম্বৰৰ লাষ্ট কিমা জানুৱাৰীৰ ফাৰ্ষ্ট অকেণ্ড ৱিক ভিতৰত নিশ্চিতভাৱে আপোনাৰ আডভাৰটাইজমেণ্ট বাঢ়ি যাব প্ৰথম কথা ক্লিয়ৰ হ'লে তাৰপৰা দেখন্তু আপোন মানৰ লাষ্ট স্মিছন থাকে ফেব্ৰুৱাৰী মাছ পৰ্যন্ত অৰ্থাৎ জানুৱাৰী তেইছ কতু আৰ ফেব্ৰুৱাৰী কোডি তাৰিখ পৰ্যন্ত পাখা পাখি ওৱান মন্থ আপোনাক সময় দিয়া যায় যে আপোনাৰ আপ্লিকেশ্যন ফৰ্ম ভৰিবাৰ ত এইবাৰৰ আপোন মানৰ ঠিক আপোনাৰ যদি ফৰ্ম টি বাঢ়ি যাওঁ ଜାନୁଆରୀ ସୁଦ୍ଧା ତ ଫେବୃଆରୀର ଶେଷ ସୁଦ୍ଧା ଆପଣମାନଙ୍କୁ ଫର୍ମ ଭରିବା ପାଇଁ ସମୟ ମିଳିଯିବ ପାଖାପାଖି ଗୋଟେ ମାସ ପିଲାମାନେ ଦେଖନ୍ତୁ ଆପଣମାନେ ଯଦି ଏଣ୍ଟ୍ରାନ୍ସ ଏକ୍ଜାମର ଡେଟ୍କୁ ଦେଖିବେ ଦୁଇ ହଜାର ଏକୋଇଶ ମସିହାରେ ତେବେ ଏହା ଅନୁଷ୍ଠିତ ହୋଇଥିଲା ଆପଣଙ୍କର ମାର୍ଚ୍ଚ ମାସ ଆଠ ତାରିଖରେ ତ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଏବର୍ଷ ମଧ୍ୟ ଆମେ ଏକ୍ସପେକ୍ଟ କରିବା ଯେ ମାର୍ଚ୍ଚ ସୁଦ୍ଧା କିମ୍ବା ଫେବୃଆରୀ ଏଣ୍ଡିଙ୍ଗ ସୁଦ୍ଧା ଆପଣମାନଙ୍କର ଏଣ୍ଟ୍ରାନ୍ସ ଏକ୍ଜାମଟି ଆଦର୍ଶ ବିଦ୍ୟାଳୟ ସଂଗଠନ ତରଫରୁ ଅନୁଷ୍ଠିତ କରାଯିବ ତ ଆପଣଙ୍କର ଏକ୍ଜାମ ଡ୍ୟୁରେସନ୍ ପିଲାମାନେ ରୁହେ ନଅଟାରୁ ଏଗାରଟା ଅର୍ଥାତ୍ ଦୁଇ ଘଣ୍ଟାର ସମୟ ବ୍ୟବଧାନ তাৰপৰা আপোন মানৰ যাতে দেখা আৰম্ভ হৈ যায় আপোনাৰ পিলা মানে দেখোন কেনে ডেট ৰ ইভালুচন অফ আনচাৰ পেপৰ্ছ অফ দ এণ্ট্ৰাছ টেষ্ট যাকি ষোল্ল তিনি দুই হাজাৰ একৈশ মাৰ্চ মাছ ষোল্ল তাৰিখ আৰতে ইভালুচন হুৰে তাৰ আপোনাৰ পিলা মানে কলেক্টৰ আপ্ৰুভা দৰকাৰ তাহ আপোনাৰ কোডি তাৰিখ সুধা হৈ যায় আপোনৰ ৰেজল্ট পব্লিছিল মাৰ্চ মাছ বাইছ তাৰিখে দেখোন এণ্ট্ৰাঞ্চ আপোনৰ পিলা মানে কেৱল মাৰ্চ মাছ আঠ তাৰিখে সেই মাছ আপোন মানৰ বহুত কম সময় ৰেজল্ট পব্লিছ কৰা হিচাপ তাৰপৰা আপোনৰ ফাৰ্ষ্ট চিলেকচন চেকেণ্ড চিলেকচন এই চব লিষ্ট বাৰে ত' আপোনাৰ ফাৰ্ষ্ট যি আডমিছন হৈছিল সেইটা হৈছিল আপোনৰ পঁচিছ তিনি ঠাৰ আম্ভ কৰি ন চাৰি পৰ্যন্ত চেকেণ্ড যি ৱেটিং লিষ্ট পিলাংৰ আডমিছন কেব হৈছিল দেখোন দহ চাৰি আৰম্ভ কৰি পোন্ধৰ চাৰি পৰ্যন্ত ক্লাচেছ আপোনাৰ অঁতিশ চাৰি ঠাৰ ষ্টাৰ্ট হৈছিল ইয়া আপোনাৰ মানৰ সম্পূৰ্ণ কণ কণ আক্টিভিটি তাৰ ডেট যা আপোনাৰ ইয়াৰ পূৰ্ববৰ্শ অৰ্থাৎ

যদি আপনার ভিডিওটি ভাল লাগি লাইক করি সেয়ার করি এবং ওড়শা আদর্শ বিদ্যালয় প্রবেশ পরীক্ষা এবং নবোদয় প্রবেশ পরীক্ষা সম্বন্ধীয় প্রত্যেক ইনফরমেসান পাইলে আম্যানেল নিশ্চিত ভাবে সবসক্রাইব করবে সিউম দ নেক্স ভিডিও গড ব্লেস ইউ অল থ্যাঙ্ক ইউ ভেরি মচ